তাৰ আগতে মই এটা দুটামান কথা আপোনালোকক এড কৰিব বিচাৰিছোঁ আমি একচুৱেলি যজ্ঞক মানে আমি যিমানখিনি মানে লেভেলৰ ক্ৰিমিনেল বুলি ভাবিছিলোঁ তাতকৈ বহুত বেছি ডেঞ্জাৰাছ ক্ৰিমিনেল ওলাইছে আমি ৰেকৰ্ড চাওঁতে আৰু গোটেইবিলাক চেকিং কৰোঁতে আজি আমি গম পাইছোঁ যে দুহেজাৰ তেইছ চনৰ জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহ মাহৰ মাজত অলম'ষ্ট তেওঁ একমাহমান একমাহ ডেৰমাহমান তেওঁ মণিপুৰৰ চূড়াচানপুৰ ডিষ্ট্ৰিকত আছিল এজন আগৰ পুৰণা ওমৰাইন প্ৰচাৰ জন বুলি কৈছে জন থাং নহয় বেলেগ এজন জন আমি চাবলৈ গ'লে ঘৰটো সেই জনৰ ঘৰত গৈ পেলাই তেওঁ অলমষ্ট ডেৰমাহমান তাতে আছে তেওঁটো এতিয়া আমাক ক'ব বিচাৰিছে যে তাতে কিবা তেওঁ মানে লেবাৰৰ কাম কৰিছিলে কিন্তু মণিপুৰৰ সেই চোৰাচানপুৰ ডিষ্ট্ৰিকত ইয়াৰ পৰা গৈ লেবাৰ কাম কৰিবলগীয়া তেনেকুৱা ধৰণৰ বিশেষ একো নাই আৰু যিজন মানে মানুহ আছিলে তেওঁ আপোনাৰ হেৰি আছিলে এজন তেওঁ এজন চোৰাং চিকাৰী আছিলে এজন গড় হত্যাকাৰী আছিলে গতিকে তেওঁ যিটো মোবাইল চিম ইউজ কৰিছিলে সেইটোও মণিপুৰৰ মোবাইল চিম ত' আৰু এটা তেওঁ ইয়াৰ এটা লোকেল চিমো আছে আৰু সেই যিটো মণিপুৰৰ যিটো ছিম এতিয়াও সেইটো মণিপুৰৰ মানে মানুহৰ নামত আছে এই এই চূড়াযানপুৰ ডিষ্ট্ৰিকত তাৰমানে হয় জগুৱাই যিটো ইউজ কৰি আছিলে এটা লোকেল চিম আৰু এটা মানে চূড়াচানপুৰ মানে মণিপুৰৰ চূড়ানপুৰ অঞ্চল গতিকে আমি গোটেইখিনিৰ পৰা আমি এইটো কথা আমি গম পাওঁ যে বা গম পাইছোঁ যে এই যিটো গোটেই প্লেন এইটো যোৱা এক বছৰৰ পৰাই কৰি আছে এইটো নতুনকৈ মানে ফৰ্টকৈ কৰা যিটো মানে এটা এটা তেওঁ তাৰমানে এটা ইমপ্ৰেশ্যন দিব বিচাৰিছে যে নহয় এইটো ফাৰ্ষ্ট টাইম কৰিছে যেনেকুৱা নহয় ইটছ এ ভেৰি ৱেল প্লেন হেৰি তেওঁলোকে এইটো হত্যা কৰিছে আৰু আগতে ধৰা পৰা নাই কেতিয়াও তোমাৰ খুব চিষ্টেমেটিকেলি ধুনীয়াকৈ কৰিছিলে এণ্ড হি ন'জ হাউ টু টুইষ্ট আৰু তাৰ লগত যেতিয়া মণিপুৰ গৈছিলে লগত চুখদেৱ কুটুম বুলি এজন মানে আগতেও এৰেষ্ট মানে চুখদেৱ কুটুমকো আমাক লাগে চুখদেৱ আৰু হেৰিয়ে আমাৰ জগু বেগু একেলগে গৈ এই আৰু এজন আছে এজন চাও বুলি এজন আছে এৰেষ্ট হৈছিলে আজি দুহেজাৰ সোতৰ নাই মানে ওঠৰ চনত তেওঁৰ লগত লগ লাগি পেলাই এই যিটো ৰাইফলটো একে একে ফৰ্টি চেভেন ৰাইফল সেইটো লৈ আনিছিলে গতিকে সেইটো মণিপুৰৰ পৰা আনিছিল ভেৰি ৱেল প্লেন মেন চিষ্টেম লগত চুখদেৱ কুটুম আছে এই প্লেন কৰি পেলাই তেওঁলোকে আমাক এতিয়া আপোনালোকে হয়তো গম পাইছে যোৱাকালিও মানে আমাক এইটো ঠগিলে যে মানে প্ৰথমতে ক'লে যে এইটো ঘৰৰ খৰ্গটো এইটো ঘৰৰ পিছফালে আছে নি তাতে ক'লে আজিও বেলেগ বেলেগ ধৰণে কৈ আছে আৰু আমাৰ টীমটো আজি যেতিয়া আকৌ আগৰ জেগাৰ লগত ক'লে যে সেই যিটো জেগাত আছে তাতে গ'লে মই দেখাই দিম তাতে গৈ পোৱাৰ পিছত আমাৰ ব্ৰহ্মপুত্ৰৰ সিপাৰৰ যিটো আমাৰ চাপৰি তাতে এইটো পুতি থোৱা বুলি ক'লে কৈছে আমি এটাই এটাই পুতি থৈ পেলাই আমি গুচি গৈছিলোঁ আৰু সেইকাৰণে আমাৰ টীমটোৱে যেতিয়া নাও লৈ যাবৰ কাৰণে ৰেডি হওঁতেই তেতিয়া মানে ইফটকৈ নদীত জাপ মাৰিলে হাতৰ হেণ্ড সহযোগ কাৰণ এইটো সাঁতুৰিব জানে বহুত থিয় কৰা জাপ মাৰিলে আৰু হেণ্ডকাম্প ধৰি থকা যিজন আমাৰ মানে লেণ্ডশ্লাইক আছিলে এই আপোনালোকে গম পাইছে মোহিত বৰা মোহিত বৰা তেতিয়া পানীত পৰি গ'ল তেতিয়া বা তেওঁ হেণ্ড কাপোৰ যে ৰছী সেইডাল ধৰি আছিলে একেলগে পৰি গ'ল তাৰপাছত দুইজনে যেতিয়া পৰি গ'ল মোহিত বৰাক আৰু জকু পেকুকেতো মানে ৰক্ষা কৰিবৰ কাৰণে আমাৰ কামাণ্ডৰ যিজনে ল'ৰা আছিলে তেওঁ গোটেইবিলাক ড্ৰেছেছ খুলি ল'ব লাগে তেওঁৰ লগত জেকেটো আছিলে বৰটোলৈ হিৰকজ্যোতি বৰটোলৈ তেওঁ জাম মাৰিলে তো পানীৰ সুত খুব বেছি আছিলে সেইখিনি ব্ৰহ্মপুত্ৰৰ মেইন ষ্ট্ৰীম সেইটো তাতে গৈ পেলাই এই মানে বহুত যেতিয়া তেওঁলোকৰ সন্ধান যেতিয়া পোৱা নাই আমাক খবৰ দিলোঁ এছ ডি আৰ এফক এছ ডি আৰ এফক আমি লগলৈ খবৰ দিলোঁ গোলাঘাট আৰু বোকাঘাটৰ এছ ডি আৰ এফ আহিলে ময়ো লগলৈ গৈ পালোঁগৈ ইন টাইম ইন টাইম লাগিলে দুইজনে এই লাইফ জেকেট আছিলে কাৰণে আহি তেওঁলোকে এই আহি পাৰ পালেহি আৰু তেতিয়া আমি লগে লগে তেওঁলোকক হস্পিটেললৈ পঠাই দিলোঁ এতিয়ালৈকে সন্ধান পোৱা নাই এছ ডি আৰ এফে ভিজিট কৰিছে আমি এন ডি আৰ এফকো আমি মানে কল কৰিছোঁ যাতে আমি তেওঁক সোনকালে ৰেস্কিউ কৰিব পাৰোঁ আৰু ওচৰৰ আমাৰ যিমানবিলাক ডিষ্ট্ৰিক্ট আছে এইফালে বিশ্বনাথ শোণিতপুৰ নগাঁও সকলোতে এইটো খবৰ এইটো জনোৱা হৈছে যাতে তেওঁলোকেও কৰে ৰাতি ৰাতি খুব আন্ধাৰ আৰু প্লাছ আপোনাৰ এই যিটো ব্ৰহ্মপুত্ৰৰ যিটো পানীৰ ফল সেইটো খুব বেছি তেওঁ পৰি গ'ল টান খাই পেলাই তেওঁ মানে পৰি গৈছিলে দুজন পৰিছিলে তেওঁলোকক দুজনক এতিয়া ৰক্ষা কৰিবৰ কাৰণে সিজন আকৌ থাৰ্ডজন তেওঁ জাপ মাৰিছিলে মাকলুম কেমৰ ওচৰত য'ত মানে আমি যিটো প্ৰথম যিটো বাইছ তাৰিখে এটা গড়ৰ মৃতদেহ পাইছোঁ যিটো প্ৰথম আপোনাৰ এইটো ৰিপৰ্ট হৈছিলে আমি সেই কেম্পটোৰ পৰা উত্তৰ ফালে আৰু এতিয়া যিটো সেইটো এতিয়ালৈকে পোৱা নাই ছেকেণ্ডটো পোৱা নাই ছেকেণ্ডটো আমাক দিম বুলি কৈ তাতে লৈ গৈছিলে যোৱাকালিও লৈ গৈছিলে আপোনালোকে গম পায় লৈ গ'লে তাৰে লৈ গৈছিলে তাতে আছে বুলি ক'লে আছে তাত গৈ পেলাই ক'লে পাহৰিলোঁ ইয়াত নাই আকৌ তাতে প্লেটটো আছে বুলি ক'লে যিটো নেজেল বনটো সেইটো আছে বুলি কৈছিলে আকৌ আহি তাৰমানে বেলেগ বেলেগ কথাবিলাক কৈ আছে আৰু এই চোৰাচানপুৰ লিংক লগত চুখদেৱৰ লগত যে একেলগে গৈছিলে জন নামৰ যিজন পুৰণা দুধৰ্শ আপোনাৰ মানে কি সেই চোৰাং চিকাৰী তাৰ ঘৰত গৈ ডেৰ মাহ আছিলেগৈ আৰু এজন চাং বুলি যিজন আছে তেওঁৰ প্ৰায়টো একে ফৰ্টি চেভেন ৰাইফলটো আনিছিলে এই গোটেইখিনি কথাৰ পৰা আমি গম পাইছোঁ যে সি ইজ এ ড্ৰিৰেড কে আৰু সেইকাৰণে কথাবিলাক টুইচ কৰিব জানে

ড স্বাস্থ্য় ঠিকে আছে অবজাৰ্ভেশ্যনৰ কাৰণে তেওঁলোকে ৰাখিছে এতিয়া গাটো খুব ঠাণ্ডা হৈ আছে খুব কপি আছিল বুলি কৈছে ডক্তৰে আৰু ছাৰপুৰ লগত আপোনালোকে এই গোটেই কাৰবাৰটোৰ লগত সেইকেইজনৰ সন্মুখীন আৰু পাইছে নেকি আমি এতিয়া আমাৰ মানে গোটেই প্ৰচেছটো যিটো আছে অনুসন্ধানৰ প্ৰচেছটো আমি সেইটো আৰু তীব্ৰতৰ কৰি তুলিছোঁ আৰু এহিঙি হয় আমাৰ ইয়াত দুজন আৰক্ষীৰ জোৱান এডমিট হৈছে এল এন কে মোহিত বৰা আৰু চি এন হিৰকজ্যোতি বৰদলৈ তেওঁলোকে মানে এজন পচাৰক লগত মানে অভিযানত দুইজন ব্ৰহ্মপুত্ৰত পৰিলে আৰু তেওঁলোকক ৰেস্কিউ কৰি অনা হৈছে মানে ঠিক ডেৰ ঘণ্টামান তেওঁলোক পানীত আছিলে বুলি কৈছে লাইফ জেকেট আছিলে বৰ্তমান তেওঁলোকৰ ষ্টেবল হয় দুইজনৰ এছ পি অ'টো ভাল আছে নাইণ্টি এইট পাৰ্চেণ্ট আছে বি পি প্ৰেছাৰ চব ভাল আছে চেষ্ট ক্লিয়াৰ ন নৰ্মেল আছে ষ্টেবল আছে কিন্তু আমি আজি ৰাতি অবজাৰভেশ্যনত ৰাখিছোঁ মনিটৰ কৰি থকা হ'ব বৰ্তমান তেওঁলোক আউট অফ ডেইনজাৰ তেওঁলোকৰ লগত নহয় এওঁলোক আৰক্ষীৰ জোৱান হয় তেওঁলোকৰ লগত আন আৰক্ষী বিষয়াসকল মানে আহিছিলে